হাঁহি ফুলনি মানে বাগিচাৰ দৰে, হাঁহি মানে ৰূপজ্যোতি। ৰূপজ্যোতিৰ বাবে হাঁহি মেইন। অনবৰতে নিজৰ ৰূপ সলাই সংবাদ শিৰোনাম দখল কৰা ৰূপজ্যোতি কুৰ্মীৰ এইবাৰ আন এক অৱতাৰ অখাসুৰ ৰূপজ্যোতি। মৰিয়নীত শ্ৰীকৃষ্ণৰ ৰাসলীলাত এইবাৰ অখাসুৰৰ ৰূপত ৰূপজ্যোতি কুৰ্মী। অখাসুৰৰ লগত চেলফি উঠিবলৈ হেতাও পৰা গোপিনীৰ। মৰিয়নী সমষ্টিৰ বৃহত্তৰ চেলেংহাটবাসী ৰাইজৰ সহযোগত অনুষ্ঠিত হোৱা শ্ৰীকৃষ্ণৰ ৰাসলীলাত অখাসুৰৰ চৰিত্ৰত দেখা গ'ল বিধায়ক ৰূপজ্যোতি কুৰ্মীক। মঞ্চত অসুৰৰ চৰিত্ৰত দুৰ্দান্ত অভিনয় ৰূপজ্যোতিৰ। দাড়িবোৰ মোক কাটিবলৈ ইমান মন নাই, সেইকাৰণে দাড়িবোৰৰ কাৰণে মোৰ সুবিধা হয়। অসুৰ যদি লওঁ তেতিয়া ইয়াতে অলপ দাড়ি লগাই দিয়ে, আৰু এনেকুৱাকৈ মোৰ বা ঋষিমণি যদি ভাও লওঁ ইয়াত বগা দাড়ি লগাই দিলে বা ক'লা কাজল দি পেলাই যদি অলপ লগাই দিয়ে তেতিয়া চলি যায় আৰু, মানে অসুৰ বা ঋষিমণি ভাও ল'বলৈ মোৰ সহজ হয় দাড়ি থকাৰ কাৰণে। কিন্তু মোৰ মন খুব ইচ্ছা আছে প্ৰভু কৃষ্ণৰ ৰূপত কেতিয়াবা অভিনয় কৰিবলৈ, প্ৰভু বিষ্ণুৰ ৰূপত অভিনয় কৰিবলৈ বা দেৱতাসকলৰ ৰূপত অভিনয় কৰিবলৈ মন আছে। চাগে যদি এনে এটা পৰিস্থিতি আহে মই দাড়ি কাটি হ'লেও শ্ৰীকৃষ্ণ ভগৱানৰ ৰূপ বা বিষ্ণু ভগৱানৰ ৰূপত মোৰ এবাৰ হ'লেও অভিনয় কৰিবলৈ মন আছে। মই কংসৰ অন্য এটি চৰিত্ৰ আছে অগাসুৰৰ, সেই চৰিত্ৰত মই অভিনয় কৰিবলৈ গৈ আছোঁ আৰু এনেদৰে মৰিয়নীত এইবাৰ কংসৰ আন এক ৰূপ অঘাসুৰৰ ৰূপত দেখা গ'ল ৰূপজ্যোতিক। মৰিয়নীৰ পৰা গৌৰৱ চুতীয়াৰ প্ৰতিবেদন, ঈশান নিউজ।